নমস্কার, মই ঋতুস্মিন শর্মা। আজি সাধারণ সাধারণ বহু মানুষের ঘরত হাঁহি বিৰিঙিছে। জীবন সংগ্রামত হাঁহিবলৈ পাহৰি যোৱা হাজারটা পৰিয়ালে ভালদরে জিয়াই থকার এটা নতুন সপোন দেখিছে। ভঙা চিঙা দোকান এখনত লোকৰ চুলি কাটি থাকুতেই বিশ্বনাথ ঘাটৰ নাপিত নীতু দাসলৈ ভাল খবর আহিল, তই চাকরি পাইছ। বিশেষভাবে সক্ষম পিতৃ মহিরুদ্দিনৰ দুয়োটা সন্তানে একেলগে চাকরি পাইছে। কালিলৈকে দুবেলা দুমুঠিৰ কথা চিন্তা কৰি থকা দিব্যাঙ্গ মহিরুদ্দিনৰ ঘৰত আজি দুটা দুটা চৰকাৰী চাকৰি। ৰিক্সাৱালাৰ সন্তান গুণজিৎ বৰ্মনে চাকৰি পোৱাৰ খবৰ পাই সমষ্টি বিধায়ক তথা মন্ত্ৰীগৰাকীলৈ ফোন কৰি আত্মগৌৰৱৰে ক'লে, ছাৰ, মোৰ দেউতাই ৰিক্সা চলায় আৰু মই চাকৰি পাইছোঁ। গুৱাহাটীত ৰিক্সা চলোৱা সোণতলীৰ ৰিক্সা চালকৰ পুত্ৰ হাছেন আলীৰো নাম আহিল নিযুক্তিৰ তালিকাত। নাজিৰাৰ ঘাটমাউৰা যুৱক চিন্ময় বৰুৱাও হ'ব অসম আৰক্ষীৰ জোৱান। বৰপেটাৰ ৰাজমিস্ত্ৰীৰ সন্তান ৰামিজ আলীয়ে কোনোদিন ভবা নাছিল যে তেওঁ এটা চৰকাৰী চাকৰি গোটাব পাৰিব। জুৰিয়াৰ দুই ভাতৃ সিৰাজুল আৰু শ্বাহিদুলে একেলগে অসম আৰক্ষীত ভৰ্তি হৈ দেশমাতৃক সেৱা কৰিব। কলগাছিয়াৰ পিতৃহাৰা যুৱতী আৰ্জিনা তালুকদাৰে খাকী পোছাক পিন্ধিব। অৱশ্যে খাকী পোছাকযোৰত নিজৰ কন্যাক চাবলৈ আৰ্জিনাৰ পিতৃ আৰু নাই। পদপথত এখন ভগা টেবুল পাৰি 5 টকাত কাটিং চাহ বিক্ৰী কৰি থকা চাহিদা বেগমৰ চকুত আজি আনন্দৰ চকুলো, কাৰণ পুত্ৰ কামাণ্ডো বেটেলিয়ন পৰীক্ষাত উত্তীৰ্ণ হৈছে। মুঠতে যোগ্যতাৰ বলত ৰাজ্যজুৰি হাজাৰ হাজাৰ পদুম আজি বোকাত ফুলিল। শেহতীয়াকৈ আমি দেখিছোঁ যে দুৰ্নীতিৰ অভিযোগত হাতে লোটে গ্ৰেপ্তাৰ হৈছে বহু চৰকাৰী বিষয়া, বহু চৰকাৰী কৰ্মচাৰী। প্ৰতিমাহে চৰকাৰী দৰমহা একাউণ্টত নিয়মীয়াকৈ সোমাই থকা স্বত্তেও তেওঁলোকে যেন হাত দাঙি দাঙি তৎ পোৱা নাই। ঘোষ লওঁতে হাতে লোটে গ্ৰেপ্তাৰ হোৱা বহুজন কিন্তু অতি দৰিদ্ৰ পৰিয়ালৰ পৰাই অহা। চৰকাৰী চাকৰিটো গোটোৱাৰ পিছত বহুতৰে লোভ বাঢ়ি যায়। লাখ লাখ টকা দি চাকৰি লোৱা বহুজনে আকৌ চাকৰি লাভ কৰাৰ পিছত সেই টকাখিনি ৰিকভাৰো কৰিব খোজে। আজি নিযুক্তি লাভ কৰা এই 5000তকৈও অধিক যুৱক যুৱতীয়ে এই ছিষ্টেমৰ পৰিৱৰ্তন কৰিব পাৰিবনে? কোনোবা ৰিক্সাৱালাৰ সন্তান, কোনোবা খেতিয়কৰ ল'ৰা, কোনোবা চাহ বিক্ৰেতাৰ ছোৱালী, অহা 22 তাৰিখে তেওঁলোকে নিযুক্তি পত্ৰ লাভ কৰিব। তাৰপিছত ট্ৰেইনিং, তাৰপিছত চাকৰি, তাৰপিছত মাহে মাহে মোটা অংকৰ দৰমহা পাব। পৰিয়ালটোৰ অৰ্থনীতি লাহে লাহে ভাল হৈ উঠিব। 1 টকাও কাকো নিদিয়াকৈ চাকৰি পোৱা বুলি দাবী কৰা এইসকল যুৱক যুৱতীয়ে ভৱিষ্যতে দুখীয়াৰ বাবে মাত মাতি যাবনে? এজন দৰিদ্ৰ লোকক দেখিলে তেওঁলোকৰ নিজৰ পিতৃ মাতৃৰ পুৰণি কথাবিলাক, পুৰণি ছবিখন মনলৈ আহিবনে? অসহায় দৰিদ্ৰ এজন তেওঁলোকৰ ওচৰলৈ সহায়ৰ বাবে আহিলে মৰমৰ মাত এষাৰ পাবনে? নে তেওঁলোকৰো, তেওঁলোকৰ একাংশৰো হাত দঙা ফটো আমি বাতৰি কাকতত ভৱিষ্যতে দেখিম? যি ছিষ্টেম চলি আছে সেই ছিষ্টেম সলাব পাৰিবনে? নে ছিষ্টেমৰ তেওঁলোকো অংশীদাৰ হৈ পৰিব? ৰিক্সাৱালাৰ সন্তান পুলিচ হৈ পিছলৈ ৰিক্সাৱালা ঠেলাৱালাকে বেয়া ব্যৱহাৰ কৰিব নেকি? চাহ বিক্ৰেতাৰ সন্তানে ভৱিষ্যতে পুলিচ হৈ ফুটপাথৰ দোকানীৰ ওপৰতে বৰ্মতা দেখুৱাব নেকি? আৰু যদি সেয়া নহয়গৈ তেন্তে ছিষ্টেম সলনি কৰাটো দিবা স্বপ্ন হৈ থাকি যাব।